নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, গোষ্ঠীগত সংঘৰ্ষত জৰ্জৰিত মণিপুৰত ভুল উন্থিত মানৱতা। মণিপুৰৰ এটা ভিডিঅ' এতিয়া কঁপাইছে সমগ্ৰ দেশ। দুগৰাকী মহিলাক দলবদ্ধ ধৰ্ষণ কৰি আৰু তাৰ পিছত পুলংগ কৰি মহিলা দুগৰাকীক লৈ ৰাজপথত পেৰেড উলিয়াই একাংশ উন্মুক্ত লোকে। আৰু এই ভিডিঅ'ই এতিয়া তুলপাল লগাইছে সমগ্ৰ দেশত। মণিপুৰৰ এটা ভিডিঅ'ই কঁপাই গৈছে সমগ্ৰ দেশ। দুগৰাকী মহিলাক উলংগ কৰি মহিলা দুগৰাকীক লৈ ৰাজপথত সমদল, এদল উন্মুক্ত লোকৰ বন্য উল্লাস। দুই মহিলাক উলংগ কৰি টানি চুচুৰাই লৈ গ'ল একাংশ লোকে। দলবদ্ধ ধৰ্ষণ কৰি মহিলা দুগৰাকীক লৈ ৰাজপথত পেৰেড একাংশ লোকৰ। মণিপুৰত ভুলণ্ঠিত মানৱতা। দুই কুকি মহিলাৰ ওপৰত বৰ্বৰ অত্যাচাৰ, একাংশ উন্মুক্ত লোকৰ। আৰু এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতেই তুলপাৰ সমগ্ৰ দেশ। পৰৱৰ্তী খবৰ, ধন নাই হিমন্ত চৰকাৰৰ। বিত্তীয় সংকটৰ মোকাবিলা কৰিবলৈ চৰকাৰে বৃদ্ধি কৰিলে পৰিবহণ কৰ। আৰু এতিয়াৰ পৰা আপুনি নতুন বাহন ক্ৰয় কৰিলেই ভৰিব লাগিব বৃহৎ পৰিমাণৰ ধন। ভয়ংকৰ বিত্তীয় সংকটত হিমন্ত চৰকাৰ। বিত্তীয় সংকটৰ মোকাবিলা কৰিবলৈ ৰাজ্য চৰকাৰে বৃদ্ধি কৰিলে পৰিবহণ কৰ। এতিয়াৰ পৰা নতুন বাহন ক্ৰয় কৰিলেই গ্ৰাহকে ভৰিব লাগিব অধিক ধন। যিকোনো নতুন বাহন ক্ৰয় কৰিলেই ভৰিব লাগিব অতিৰিক্ত পঞ্জীয়ন মাচুল। 3,00,000 টকা পৰ্যন্ত চাৰিচকীয়া বাহনত গ্ৰাহকে দিব লাগিব 4.5% কৰ। 3,00,000 টকাৰ পৰা 10,00,000 টকীয়া বাহনত দিব লাগিব 7% কৰ। 10,00,000 টকাৰ পৰা 20,00,000 টকীয়া বাহনত দিব লাগিব 10% কৰ। আৰু 20,00,000তকৈ অধিক দামৰ বাহনত দিব লাগিব 14% কৰ। 3,00,000 টকা মূল্যৰ চাৰিচকীয়া বাহনৰ ক্ষেত্ৰত কৰ হিচাপে দিব লাগিব 13,500 টকা। জৰুৰীভাৱে এই অধ্যাদেশ জাৰি কৰি পৰিবহণ কৰ বৃদ্ধি কৰিলে অসম চৰকাৰে। পৰৱৰ্তী খবৰ, দেশ কঁপাই যোৱা মণিপুৰৰ জঘন্য ঘটনাক লৈ এইবাৰ কেন্দ্ৰীয় চৰকাৰ আৰু মণিপুৰ চৰকাৰক ধমক দিলে দেশৰ উচ্চতম ন্যায়ালয়ে। এই ঘটনাক লৈ দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় ক্ষুণ্ণ হৈ পৰিছে। এই সন্দৰ্ভত দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে মন্তব্য কৰি কয় যে চৰকাৰে যদি মণিপুৰৰ ঘটনাক লৈ ব্যৱস্থা ল'ব নোৱাৰে তেন্তে আমি ব্যৱস্থা ল'ম। চৰকাৰলৈ 24 ঘণ্টাৰ ডেডলাইন বান্ধি দিলে দেশৰ উচ্চতম ন্যায়ালয়ে। মণিপুৰৰ ভয়ংকৰ ঘটনাক লৈ এইবাৰ ক্ষুণ্ণ হৈ পৰিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়। কেন্দ্ৰ আৰু মণিপুৰ চৰকাৰৰ ভূমিকাক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে। কেন্দ্ৰ আৰু মণিপুৰ চৰকাৰক ব্যৱস্থা লোৱাৰ কঠোৰ নিৰ্দেশ দেশৰ উচ্চতম ন্যায়ালয়ৰ। চৰকাৰে যদি ব্যৱস্থা ল'ব নোৱাৰে আমি ব্যৱস্থা ল'ম, এই মন্তব্য কৰিছে দেশৰ উচ্চতম ন্যায়ালয়ে। মণিপুৰৰ ঘটনা কোনো কাৰণতে সহ্য কৰিব নোৱাৰি, এই মন্তব্য কৰিছে দেশৰ মুখ্য ন্যায়াধীশে। ভাইৰেল হোৱা ভিডিঅ'ক লৈ ক্ষুণ্ণ হৈ পৰিছে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়। গণতন্ত্ৰত এনে কাৰ্যক কেতিয়াও সহ্য কৰিব নোৱাৰি। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ পৰা উত্তৰ বিচাৰিলে সৰ্বোচ্চ ন্যায়ালয়ে। আৰু কাইলৈ এই সমগ্ৰ ঘটনাক লৈ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত অনুষ্ঠিত হ'ব শুনানি। চৰকাৰে ব্যৱস্থা লোৱাৰ বাবে এয়া জৰুৰী সময়। মানৱ অধিকাৰ উলংঘনৰ এয়া চৰম ৰূপ। উল্লেখযোগ্য যে মে মাহতে সংঘটিত হৈছিল এই ঘটনা আৰু সেই সময়ত মণিপুৰত বন্ধ হৈ আছিল ইণ্টাৰনেট সেৱা, যাৰ পৰিপ্ৰেক্ষিতত এই সমগ্ৰ ঘটনা গোপন হৈ আছিল। আৰু বৰ্তমান সময়ত ইণ্টাৰনেট খুলি দিয়াৰ লগে লগেই সেই ভিডিঅ' বৰ্তমান সময়ত ভাইৰেল হৈ পৰিছে। আৰু মে মাহৰ পৰা মণিপুৰ চৰকাৰে এই পৰ্যন্ত কি ব্যৱস্থা গ্ৰহণ কৰিলে এই প্ৰশ্ন উত্থাপন কৰিছে দেশৰ উচ্চতম ন্যায়ালয়ে। এনে ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় ৰাজ্যখনত, সেয়া সুনিশ্চিত কৰক মণিপুৰ চৰকাৰে। এনে ঘটনা মণিপুৰত এইটোৱে হৈছেনে আন কেইবাটাও হৈছে, এই প্ৰশ্ন কৰিছে উচ্চতম ন্যায়ালয়ে।
এই সকলো ঘটনাৰ উত্তৰ বিচাৰিলে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে। বন্ধুসকল, তাৰপিছৰ চাৰি নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, প্ৰচণ্ড গৰমে দহিছে ৰাজ্য, আৰু তাৰ মাজতে ৰাজ্যবাসীলৈ আহিছে ভাল খবৰ। অতি শীঘ্ৰে ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ। আগন্তুক তিনিদিনৰ বাবে ৰাজ্যবাসীলৈ সতৰ্কবাণী ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ। শীঘ্ৰে ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ, প্ৰবল বৃষ্টিপাতৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। আগন্তুক কেইবাদিনলৈ ৰাজ্যত ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে। আগন্তুক 22 জুলাইলৈকে সমগ্ৰ ৰাজ্যত য়েল' এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ। অসম, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ আৰু মেঘালয়ত জাৰি কৰা হৈছে য়েল' এলাৰ্ট। 21 জুলাইত অসমত হ'ব ধাৰাষাৰ বৰষুণ। নাগালেণ্ড, মণিপুৰ, মেঘালয়তো ধাৰাষাৰ বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। আৰু আগন্তুক 22 জুলাইলৈ অসমৰ প্ৰত্যেকখন জিলালৈ য়েল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, মণিপুৰৰ মহিলাক নগ্ন কৰি সমদল উলিওৱা ঘটনাক লৈ প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নৰেন্দ্ৰ মোদীয়ে এই সন্দৰ্ভত মন্তব্য কৰি কয় যে, মোৰ প্ৰচণ্ড খং উঠিছে আৰু হাৰি যাব নোৱাৰিব কোনো অপৰাধী। অৱশেষত মণিপুৰৰ লজ্জাজনক ঘটনাক লৈ মুখ খুলিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মণিপুৰৰ জীয়ৰীৰ লগত হোৱা এই ঘটনা কেতিয়াও ক্ষমাৰ যোগ্য নহয়, এই মন্তব্য প্ৰধানমন্ত্ৰী মোদীৰ। মোদীয়ে লগতে মন্তব্য কৰি কয় যে, মণিপুৰৰ ঘটনাক লৈ মোৰ হৃদয় দুখ আৰু ক্ৰোধেৰে ভৰি আছে। এই ঘটনাৰ বাবে আজি সমগ্ৰ দেশ লজ্জানত, কোনো দুখীয়াই ৰেহাই নাপাব বুলি প্ৰতিশ্ৰুতি প্ৰধানমন্ত্ৰী মোদীৰ। উল্লেখযোগ্য যে মণিপুৰৰ দুগৰাকী মহিলাক নগ্ন কৰি সমদল উলিয়াইছিল একাংশ উন্মুক্ত লোকে। খেতিপথাৰত মহিলা দুগৰাকীক দলবদ্ধ নিৰ্যাতন চলাইছিল এদল নৰপিশাচে। প্ৰায় আঢ়ৈ মাহ পুৰণি এই ভিডিঅ' ভাইৰেল হোৱাৰ পাছতেই লজ্জিত দেশবাসী। পৰৱৰ্তী খবৰ, ৰাজ্য কোপাই যোৱা SI জোনমণি ৰাভাৰ মৃত্যুৰ তদন্তক লৈ ডাঙৰ খবৰ। এইবাৰ মৰিকলং আৰক্ষী চকীত CBI একচন। SI জোনমণি ৰাভাৰ মৃত্যুৰ তদন্তক লৈ ডাঙৰ খবৰ। জোনমণিৰ মৃত্যুৰ ৰহস্য ফাদিল কৰিবলৈ ক্ষীপ্ৰগতিত অভিযান চলাইছে CBIয়ে। এইবাৰ মৰিকলং আৰক্ষী চকীত CBIৰ অভিযান। জোনমণি ৰাভাৰ কোঠাৰ নথিপত্ৰ পৰীক্ষা কৰিছে CBIৰ দলে। আৰু আৰক্ষী চকীত এই মুহূৰ্তত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই কোনো লোকক। উল্লেখযোগ্য যে জোনমণিৰ আৱাসগৃহত জোৰকৈ আৰক্ষীয়ে প্ৰৱেশ কৰা বুলি মাতৃয়ে দিছিল অভিযোগ। পৰৱৰ্তী খবৰ, মণিপুৰৰ 2 মহিলাক নগ্ন কৰি নিৰ্যাতন চলোৱা অভিযুক্তক দিয়া হ'ব মৃত্যুদণ্ড। এই ডাঙৰ ঘোষণা মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ। মণিপুৰৰ 2 মহিলাক নগ্ন কৰি নিৰ্যাতন চলোৱা অভিযুক্তক দিয়া হ'ব মৃত্যুদণ্ড। মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ এই ডাঙৰ মন্তব্য। অভিযুক্তক মৃত্যুদণ্ডৰ শাস্তি দিয়াটো আমি নিশ্চিত কৰিম, এই মন্তব্য কৰিছে মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে। আমি ভিডিঅ'টো দেখিছিলোঁ আৰু ই মানৱতাৰ বিৰুদ্ধে এক অপৰাধ। মই তৎক্ষণাত অপৰাধীক গ্ৰেপ্তাৰ কৰিবলৈ নিৰ্দেশ দিছোঁ, এই মন্তব্য কৰে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে। উল্লেখযোগ্য যে মণিপুৰৰ 2 মহিলাক নিৰ্যাতন চলোৱা ঘটনাই লজ্জিত কৰিছে দেশবাসীক। এটি বিশেষ সম্প্ৰদায়ৰ 2 মহিলাক নগ্ন কৰি এদল উন্মুক্ত লোকে উলিয়াইছিল সমদল আৰু খেতিপথাৰলৈ নি মহিলা দুগৰাকীক যৌন নিৰ্যাতন চলাইছে এদল বাসুন্দই। আৰু ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল এই সমগ্ৰ ঘটনা, আৰু তাৰ পিছতেই উত্তাল সমগ্ৰ দেশ।